মই কিন্তু অকল অকলে বহি থাকিব নোৱাৰো দেই। মই আকৌ লগ এটা গোটাই দিওঁ ক'ৰ পৰা? গোটাই কিয় দিব লাগিছে? তই নিজে বহি থাকিলে দেখোন হয়, ল'ৰাৰ লগত বহি চুপতি মাৰি থাকিম। তাৰমানে আমি কথা পাতিলে চুপতি মৰাহে হয়? ল, মোৰ অকলে খোৱাৰ অভ্যাস নাই। মই চাহ নাখাওঁ। তেনে ময়ো নাখাওঁ। ইহ, নাখালে হ'বনে? ইমান কষ্ট কৰি বনাইছো। হয় নেকি? মনেই কৰা নাই। মই আকৌ চিনি চাহ বুলিহে খাই আছো। তোৰ হাতৰ চাকা পিন্ধো মিঠা। যশোদা বাইদেউ, বৰ ভাল চাহ খালে তহঁতৰ চহৰৰ ছোৱালীয়ে মিঠা। শুনো, বেছিকৈ মিঠাই খালে পিছে ডায়েবেটিছ হয়, সাৱধান। ঐ, মিঠাই মিঠাই আছে, কিছুমান মিঠাই খালে ডায়েবেটিছ ভালহে হয়। তোকো খম। বাটি ভৰাই চিৰা খাবি বাঁহৰ চুঙাৰ দৈ, ঐ বাঁহৰ চুঙাৰ দৈ, জুহালতে জুতি লবি হাজৰ বাতি লৈ, হাজৰ বাতি লৈ। দহজনে দহটা কথা কব আকৌ? ঐ, মই সেইবোৰলৈ ভয় নকৰো। নকৰিবি, তোৰ সাহসী ছোৱালীটো কথাই বেলেগ। তই নহয়, বহ। আজি তহঁতৰ ঘৰত কাৰোবাৰ মনৰ ওপৰত নে কিয়? পেহীক চিঞৰিব নালাগে, ঘৰত নাই। পেহীক ঘৰত নাই। হওক, মাতটো ওলাল যে তোৰ। কিবা কথা আছিল? কিয় একেবাৰে পুলিচে জেৰা কৰি কৰিছে যে? যি সুধিছো তাৰ উত্তৰ দে, কি কথা আছিল? ডাঙৰ কথা আছে, কৈ যা। কালিৰ পৰা যাবি? ছোৱালী কি কাম তই নাজানো নেকি? তই নাচিব লাগিব। মই নাচিম বুলি তোক কোনে ক'লে? কোনে ক'ব লাগে? তই নাচিবি বুলি মইতো ধৰি লৈছো। ধৰি লবলৈ তই কিবা মোৰ গাৰ্জেন নেকি? ঐ, তই কথাষাৰ বেলেগ ধৰণে কলিছে। শুন, তোৰ নাচিব মন আছে যদি যাবি, নহ'লে নাযাবি। কথা ইমানেই। ৰ, পলাব কিয় খুজিছা? আৰু গাঁৱতে মোৰ কি কথা ওলাইছে? কথা ওলাইছে? মোক ভাল পাওঁ বুলি কিয় কৈ ফুৰিছা? কি
আচৰিত হৈ দেখুৱাব নালাগে। তেনে মনোভাৱ আছে যদি পাহৰি যাবি। তই কিন্তু মিছামিছি কৈ মনে মনে থাক। তোক প্ৰথম দেখোঁতে চিনি পাইছিলোঁ। মাত্ৰ ককাই মৰম কৰাৰ কাৰণে তোক একো কোৱা নাছিল। হয় নেকি? তেতিয়ানো আজি কলি যে কি কাৰণে? সেইবোৰ জনাৰ কোনো দৰকাৰ নাই। নাই নহয়, আছে, দৰকাৰ আছে। নিশ্চয় ৰিবি, কথাবোৰ আনে জনাটো মই নিবিচাৰোঁ। তোৰ আচলতে মতলব কি? মতলব বুজা নাই, কিন্তু তোৰ মতলব মই ঠিকেই বুজিছো। ছি, কি বুজিছ তই? মোক ভাল পোৱাৰ চলেৰে ককাৰ এই বিশাল সম্পত্তিৰ মালিক হোৱাৰ মতলব। তই আকৌ এবাৰ কচোন। এবাৰ কিয়, হাজাৰবাৰ কম, তোৰ এই আশা আশাই হৈ থাকিব, কেতিয়াও পূৰণ নহয়। মই অন্তত হবলৈ নিদিওঁ। আৰু কিবা বাকী থাকিল যদি কৈ পেলা। মই নকলেওতো তই বুজি নোপোৱাকৈ থকা নাই। ঠিক আছে, এতিয়া মই নিশ্চয় যাব পাৰো। এইখন ঘৰলৈ নহাকৈ থাকিলেই সুখী হ'ম। কোনোবা আহিব লগা আছিল নেকি? দাইটি সেই ৰাতিপুৱাই ওলাই গ'ল, এতিয়ালৈকে নাহিল। অঁ, মই আকৌ কোনো নথকা অৱস্থাত কোনোবা গাভৰু চলি অহালে বাট চাই থকা বুলিয়ে ভাবিছিলো। ঐ জখতা, এনেকে কাটিং মাৰি মাৰি কথা নকবি দেই, কিন্তু কৈ দিছো, দেউতা নথকা অৱস্থাত তইতো সদায় গাভৰু চলি চাবলৈ ওলাই যাও। ঐ, আজি যোৱা নাই কাৰণে সুধিছো। চাম তো দস্তুৰ মত চাম। হেৰ, গাভৰু নাচাই তোৰ দৰে সেই বুঢ়ীজনীক চাম নেকি? হব হব দে, নিজক একেবাৰে 16 বছৰ ডেকাটো বুলি ভাবিছে। লাজ নালাগে তোৰ, হা? লাজ নালাগে? আইতা বুলি মাতিব লাগিছিল, নামাতি পেহী বুলি মাতি আছো তো, সেইটো কাৰণে নিজকে একদম গাভৰু বুলি ভাবিছ? নিজৰ বেলিকা, নিজৰ বেলিকা একা, ককা বুলি মাতিব লাগিছিল, ককা বুলি নামাতি দাইটি বুলি মাতি আছো তো, নিজকে একেবাৰে ডেকা ডেকা বুলি ভাবি ল ল নাখ দুৰ্চা। তই বেছি বেছি কৰি আছ যে, মই নাচালে তোক কোনে চাব? মোক কোনো চাব নালাগে, কিন্তু মই তোক নাচালে তোক কোনে চাব? তই থাকোঁতে আকৌ বেলেগে কিয় চাব লাগিছে? বাহিৰত মোকে দেখুৱাই যে বেলেগ গাভৰু ছোৱালী চাই ফুৰিলেও আচলতে যে তোৰ মনটো মোলৈকে আছে মই বুজি পাওঁ দে। ঐ, কথাষাৰ দেউতাক তই কবি নে মই কম? আৰে তই কিয় কবি? তই কবি কৈছো কিন্তু ভয়াটো শিয়ালৰ দৰে লুকাই আছো সি। গাঁৱৰ বোলে সাহসী ডেকা, ককাৰ সন্মুখতলৈ ভিজামে কৰি। তোৰ এটাকো কাম নাই, যাই এবাৰ। মই অকলে যাবলৈ অহা নাই, তোকো লৈ যাবলৈ আহিছো। মোক লগ নালাগে, মই সৰু ল'ৰা নহয় নহয়। কামবোৰতো সৰু ল'ৰাৰ নিচিনাই হৈছে। বাহ, কি অভিমান! কি কাৰণত মোক বিয়া নকৰাও, ককাক কৈ নিদিলি কিয়? কোৱা হ'লে তোৰ কি হ'ল খবৰ ৰাখিছ? মোলৈ তাৰমানে তোৰ মৰম আছে। তোক ইয়াৰ পৰা যাবলৈ কৈছো না, যা ঘৰলৈ যা। নাযাওঁ, কি কৰিবি? কি কৰিম, তোকতো সেইদিনাই ৰৈ গলি যে, ক। মোৰ সৰলতা সুযোগ লৈ বহুত অপমান কৰিছ তই, হেঁপাহ নপলা। আৰু আজি দেউতাক মোৰ মনত নাই, তেজৰ সম্বন্ধ নাথাকিলে বৰপিতাই মোৰ সকলো, সেই বৰপিতাক মই আঘাত দিছো, মাক আঘাত দিছো, নন্দক এতিয়া যশোদা বাইদেউক আঘাত দিছো, লগৰ সমনীয়াবোৰক আঘাত দিছো, সকলোৱে মোক আজি বেয়া পায়। হব হব, কানি দেখুৱাব নালাগে, চকুপানী বহুত দেখিছো, যা যা ইয়াৰ পৰা। তোৰতো দেউতাহে নাই, মাতো আছে, মোৰ মাও নাই, দেউতাও নাই, ককাৰ লগতে আছো। সেইটো কিবা নজনা কথা নেকি? ককাই মা দেউতাক কিয় ঘৰ পৰা খেদি দিছিল তইতো নজনা নহয়। জানো, সেইবোৰ কথা মোক শুনাইছ কি? কাক শুনাম? যি শুনি ভাল পায়, যাক শুনাই ভাল পাবি তাক কবি, মোক নহয়। যদি তোক শুনাব খোজো? মই নুশুনো আৰু শুনিবও নোখোজো। তাৰ পৰা যাবলৈ চিনা, যা। বহুত অকণমান সহ্য কৰিছো, বহুত কষ্ট পাইছো, মই বহুত পাইছো, মই কষ্ট, ময়োতো কষ্ট পাইছো,
মই কিয় তেনেকে কৈছিলো এবাৰ তো নুসুধিলি হব হব কানি ৰঞ্জিকিব নালাগে মোৰ বুজিবলৈ বাকী নাই নুবুজিবি তো বুজিবলৈ আকৌ এইটো লাগিব নহয় ঐ ছোৱালী তই কিন্তু বেছি বাঢ়ি গৈছ দেই ছোৱালী বুলি সহ্য নকৰিম কিন্তু কি কৰিবি আৰে এৰ বুলিছ নহয় এৰ ৰোনা ভাল লাগিছে আৰে কোনে দেখিলে কি হব দেখিলে দেখ মই কিবা ভয় কৰিছো নেকি কি তই এটা মৰম লগা অকৰা ককাৰ মতলবটো আগতে জনা হলে তোক মই তেনেকে নকৰো হেঁতেন নহয় মোৰ মতলবটো ঠিকেই বুজিছিলি মানে মানে বৰপেটাৰ সা সম্পত্তিৰ প্ৰতি মোৰ তিলমানো আশা নাছিল কিন্তু ধৰিবৰ মনে যায় হে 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 পুঠি খলিহনা হে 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 পুঠি খলিহনা হে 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 পাতিব নাজানো ফাঁচি আনিবৰ মনে যায় হে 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 যৌৱন লগৰিয়ে হে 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 যৌৱন লগৰিয়ে হে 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 পতাব নাজানো মাফি Bye.